নমস্কাৰ বন্ধুসকল মই ৰূপম বৈশ্য আপোনালোকক স্বাগতম জনাইছোঁ কোনো এটা নতুন ভিডিঅ' সৈতে আৰু আপোনালোকে চাই আছে Jruptech তো ফ্ৰেণ্ডছ প্ৰথমতে মই MPLক লৈ বহুত ডাঙৰ এটা আপডেট আপোনালোকক দিছোঁ আপোনালোকৰ বাবে কিমান ডাঙৰ মই নাজানো বাট মোৰ বাবে বহুত ডাঙৰ কাৰণ MPL টো অসম বা আদাৰ ষ্টেট বিলাকত বেণ্ড হৈ আছিল কিছুমান ষ্টেটত আৰু সেইবিলাক ষ্টেটত কেনেকৈ খেলিব লাগে MPL তাৰ বিষয়ে মই আপডেট দিছিলোঁ আপোনালোকক যোৱা ভিডিঅ'টোত আৰু সেই ভিডিঅ'টোত বহুতটা কপি মোৰ ভিডিঅ'টোৰ পিছতে হৈ গৈছে তো অসমীয়া ইউটিউবাৰ এজনে দিয়া ট্ৰিক এটা বহুত হিন্দী ইউটিউবাৰে কপি কৰিছে সেইটো মোৰ বাবে সৌভাগ্যৰ কথা আৰু আপোনালোকে যেটো মৰম মোৰ MPL ভিডিঅ'টো দেখুৱাইছে এইটো ভিডিঅ'টো মোৰ কিমানে মৰম দেখুৱাব বুলি আপোনালোকক আশা কৰিছো তো ফ্ৰেণ্ডছ ড্ৰিম 11 কেনেকৈ খেলিব লাগে মই MPL ৰ সেই ভিডিঅ'টো যেতিয়া বনাইছিল আজিৰ পৰা প্ৰায় 9-11 মাহ আগত সেই ভিডিঅ'টোত বহুত কমেন্ট আহিছিল যে ড্ৰিম 11 কেনেকৈ খেলিব পাৰি অসমত তাৰ ওপৰত ভিডিঅ' লাগে তো ফ্ৰেণ্ডছ বহুত দিন ৰিচাৰ্চ কৰিলো প্ৰায় আজি 11 মাহে ৰিচাৰ্চ কৰিলো ড্ৰিম 11 ৰ ওপৰত শেষত গৈ মই যোৱা কালি সাকসেস হৈছো ড্ৰিম 11 কেনেকৈ আপোনালোকে খেলিব পাৰে তো সেইভাবে আজি ভিডিঅ'টো আপোনালোকৰ বাবে বনাই দিলো তো ফ্ৰেণ্ডছ যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ বহুত কষ্ট হৈছে ভিডিঅ'টো বনোৱাৰ বাবে আৰু আপোনালোকৰ বাবে এনেকুৱা আপডেট যেতে মই লৈ আহিব পাৰো তাৰ বাবে যেতে আপোনালোকে অনুপ্ৰেৰণা যোগায় তাৰ মেইন বস্তুটো হ'ল আপোনালোকৰ লাইক আৰু কমেন্টবোৰ কাৰণ আপোনালোকৰ লাইক আৰু কমেন্টবোৰেই মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো ফ্ৰেণ্ডছ ড্ৰিম 11 মই লাইভ প্ৰুফ আপোনালোকক দেখুৱাম যেনেকৈ মই MPLত দেখুৱাইছিলোঁ ফ্ৰেণ্ডছ ডাইৰেক্টলি মোবাইল স্ক্ৰিনলৈ গৈছো আপোনালোক এক্সাইটেড হৈ আছে আৰু মই আপোনালোকক জনাবলৈ এক্সাইটেড হৈ আছো তো ফ্ৰেণ্ডছ মই খুলি লৈছো ড্ৰিম 11 এই এপটো আৰু ইয়াত আপোনালোকক দেখুৱাইছো কিদৰে মই ভেৰিফাই কৰিবলৈ সক্ষম হলো অসমৰ একাউণ্ট তো ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে মই এটা কন্টেষ্ট জয়েন কৰিও থৈ দিছো এই মাত্ৰ মই জয়েন কৰিছো আপোনালোকে 1 ঘণ্টা 59 মিনিট পিছত ইয়াৰ খেলখন হ'ব বাট ডাইৰেক্টলি একাউণ্টলৈ গৈছো বেছি বুকি থাকি লাভ নাই আপোনালোকে যেটো ভেৰিফাই সিস্টেমটো চাবলৈ আহিছে তো ফ্ৰেণ্ডছ ইয়াত গৈছো মই মাই বেলেন্স লৈ আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে 000 কাৰণ মই এতিয়াই লগাই দিছো মোৰ 47 পইচা আছিল আৰু যদি ইয়াত চাব বিচাৰে মাই ৰিসেন্ট ট্ৰানজাকচন তেতিয়া হলে আপোনালোকে ইয়াত চাব পাৰে মই কিমান গেম খেলিছো আৰু কিমান জিকিছো কিমান হাৰিছো তো ফ্ৰেণ্ডছ জিকি নহওক আপোনালোকক ডাইৰেক্টলি লৈ গৈছো এতিয়া উইনিং সেকশনলৈ আপোনালোকে ইয়াত উইনিং সেকশনত দেখিবলৈ পাইছে ভেৰিফাই পৰিৱৰ্তে মোৰ ইয়াত আহি আছে উইথড্ৰ ইনষ্টেন্টলি তো উইথড্ৰ ইনষ্টেন্টলি ক্লিক কৰিলে আপোনালোকে দেখিবলৈ পাইছে ইয়াত এমাউন্ট এন্টাৰ কৰি মই উইথড্ৰ নাও ক্লিক কৰি দিলে হৈ গল আৰু ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে বেংক অফ ইণ্ডিয়াৰ একাউণ্ট দিছো আৰু ইয়াৰ লাষ্টৰ নাম্বাৰটো আপোনালোকে নোট কৰি ৰাখক 4538 মই মাৰ্ক কৰি দিছো 4538 অসমৰ যে একাউণ্ট হয় তাৰ প্ৰুফ দি আছো তো ফ্ৰেণ্ডছ বেক কৰি লৈছো এতিয়া মই কৈছো ইয়াত KYC ডিটেইলছত আপোনালোকে দেখিবলৈ পাইছে মোৰ মোবাইল নাম্বাৰ লাগে নেকি ঠিক আছে মোবাইল নাম্বাৰটো লৈ লওক মই ব্লাৰ নকৰো আপোনালোকে যিকোনো প্ৰবলেম পালে মোক WhatsApp কৰি দিয়ক WhatsAppত মই যিমান পাৰো আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম যদি আপোনালোকে কিবা কামত অসুবিধা পায় তো ফ্ৰেণ্ডছ মোবাইল নাম্বাৰ এক্সপ'জ কৰিছো আজি মই নিজে দি দিছো আপোনালোকক চাই লওক এণ্ড ড্ৰিম 11ত আপোনালোকে যদি খেলিব বিচাৰে খেলক তো ফ্ৰেণ্ডছ পইচা হাৰা জিকাটো পিছত মোক নকব দেই যে ভিডিঅ' বনাইতে হাৰি দিলে তো যি কি নহওক আপোনালোকে নাম্বাৰটো যদি লৈ লৈছে মই এতিয়া একাউণ্ট ডিটেইলছ লৈ গৈছো ইয়াত পান কাৰ্ড মই অসমৰ পান কাৰ্ড দিছো আপোনালোকক আগতে কৈছো MPLত যেনে যিদৰে আপোনালোকে অসমৰ পান কাৰ্ড দিব পাৰে ইয়াতো আপোনালোকে অসমৰ পান কাৰ্ড দি দিব পাৰে ভেৰিফাই প্ৰচেছটো MPLৰ ভিডিঅ'টোৰ লগত সেম আছে MPLটো আপোনালোকে যদি চাইছে আগতে মোৰ তেনেহলে একেই সেম প্ৰচেছ বাকিখিনি তো একাউণ্টৰ ক্ষেত্ৰত ইয়াত আপোনালোকে একাউণ্ট নিদিলে কোনো দিনে আপোনালোকে পইচা উইথড্ৰ কৰিব নোৱাৰে তো ফ্ৰেণ্ডছ বেংক একাউণ্টত মই গৈছো বেংক একাউণ্টত আপোনালোকে দেখিবলৈ পাইছে ইয়াত মই IFSC যেটো কোড আছে বেংক অফ ইণ্ডিয়া দিল্লীৰ IFSC ইউজ কৰিছো জনপথ দিল্লী ষ্টেট আপোনালোকে দেখিবলৈ পাইছে বাকি বেংক প্ৰুফত যেটো ফটো দিছো মই আপোনালোকক সব দেখুৱাই আছো বেংক একাউণ্ট নম্বৰটো মই পুনৰবাৰ কৈছো নোট কৰি ল'ব 4538 আছে লাষ্টত আৰু আপোনালোকক লাইভ প্ৰুফো দেখুৱাই আছো কেনেদৰে মই KYC খিনি কৰিছিলো তো ফ্ৰেণ্ডছ এতিয়া আপোনালোকক মই মোৰ একাউণ্ট নাম্বাৰটো দেখুৱাই লৈছো একাউণ্ট নাম্বাৰটো ডাইৰেক্টলি দেখুৱা ডাইৰেক্টলি মই কেনেকৈ কৰিছিলো গোটেই ভিডিঅ'টো দেখুৱাই দিছো কাৰণ কৰাৰ সময়ত মই ৰেকৰ্ড কৰি লৈছিলো তো ফ্ৰেণ্ডছ বলক সেই ভিডিঅ'টো আমি চাই লওঁ তো ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে মোক একাউণ্ট নাম্বাৰটো ভেৰিফাই কৰিবলৈ দিছে বাকি যিখিনি ডিটেইলছ আছে মোৰ অলৰেডি ভেৰিফাই হৈ আছে আৰু একাউণ্টটো ভেৰিফাই কৰি দিলে মই পইচা উলিয়াব পাৰিম তো ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে বাকি সকলো ভেৰিফাই হৈ আছে একাউণ্টত গৈছো একাউণ্ট নাম্বাৰত মই যেটো মোৰ বেংক অফ ইণ্ডিয়াৰ অসমৰ একাউণ্ট নাম্বাৰ আছে সেইটোকে টাইপ কৰি লৈছো আৰু ইয়াত জলদি অকমান টাইপ কৰি লওঁ যেহেতু এইটো পিছত ভইচ দি আছো অকমান ভইচটো ইফাল হ'ব পাৰে মিলাই ল'ব তো ফ্ৰেণ্ডছ পুনৰ ৰিটাইপ কৰি দিছো একাউণ্ট নাম্বাৰটো তাৰ পিছত IFSC কোড দিব লাগে IFSC টো মই
অসমৰ দিব নোৱাৰো কাৰণ ভেৰিফাই নহ'ব অসমৰ আইএফএসচি কোড দিলে ডিটেক্ট হৈ যাব গতিকে মই ইয়াত সাৰ্চ কৰি লৈছো দিল্লী যেটো বেংক অফ ইণ্ডিয়াৰ আইএফএসচি কোড আছে হেতু সাৰ্চ কৰি লৈছো কাৰণ দিল্লীৰ আপোনালোকক আইএফএসচি কোড এই কাৰণে আপোনালোকে দিব পাৰে কাৰণ দিল্লীটো হৈছে ব্ৰাঞ্চ বেংক বিলাকৰ তো দিল্লীৰ আইএফএসচি কোডটো দিলে আপোনালোকৰ ষ্টেটৰ যিকোনো ষ্টেটৰ আইএফএসচি কোডৰ হলনি কাম হৈ যায় তো ফ্ৰেণ্ডছ মই জলদি ইয়াত দিল্লীৰ আইএফএসচি কোডটো দি লৈছো আইএফএসচি কোডটো দিয়াৰ পিছত বাকিখিনি ডিটেইলছ অটোমেটিক ভেৰিফাই হৈ যাব আপলোডত আপোনালোকে অসমৰ বেংক একাউণ্টটোকে দি দিব ইয়াত মই যেনেকৈ অসমৰ বেংক একাউণ্টটো ৰাখি থৈ দিছো তো অসমৰ বেংক একাউণ্টটো মই ক্ৰপ কৰি লৈছো আপোনালোকে বেংক একাউণ্টটো যদি চাব বিচাৰে এক ছেকেণ্ড ৰ'ব মই বেংক একাউণ্টটো আপোনালোকক জুম কৰি দেখুৱাই দিম প্ৰুফৰ বাবে যাতে যিটো মই অসমৰ বেংক একাউণ্ট এড কৰি লৈছো তো ফ্ৰেণ্ডছ এটো মোৰ বেংক একাউণ্ট এড হৈ আছে কিছু সময় লোডিং ল'ব যিহেতু নেটৰ অসুবিধা তো লোডিং লৈ আছে আৰু অকমান দেৰিকৈ আপলোড হৈ যাব তো ফ্ৰেণ্ডছ এই ঘূৰিয়ে আছে তো ঘূৰি আপলোড হৈ গ'ল আৰু ইন ৰিভিউত গুচি গৈছে এটা মোৰ একাউণ্টটো ৰিভিউ হ'ব ৰিভিউৰ কাৰণে আপোনালোকে টেনচন ল'ব নালাগে মোৰ একাউণ্ট ভেৰিফাই হৈ গৈছে আপোনালোকৰো হৈ যাব তো ফ্ৰেণ্ডছ এতিয়া মই গৈছো আপোনালোকক মোৰ যিটো একাউণ্ট ইউজ কৰিছে এইমাত্ৰ সেই একাউণ্টটো দেখুৱাবলৈ তো ফ্ৰেণ্ডছ 1 মিনিটৰ পৰা একাউণ্টটো মই লৈ আহিছো তো ফ্ৰেণ্ডছ এইটো হৈছে মোৰ একাউণ্টটো আপোনালোকক মই দেখুৱাই দিছো ইয়াত একাউণ্ট নম্বৰটো মই মাৰ্ক কৰি দিছো আপোনালোকে ভালদৰে চাই লওক লাষ্ট 4টা যিটো ডিজিট আছে 4538 আৰু ইয়াত মোৰ নামটো আপোনালোকে দেখিবলৈ পাইছে ষ্টেট যিখিনি মোৰ ষ্টেট ডিটেইলছ আছে যিখিনি মোৰ এড্ৰেছ আছে এইখিনি মই মাৰ্ক কৰি দিছো আপোনালোকে দেখিবলৈ পাইছে আসামৰ একাউণ্ট হয় এইটো মই জুম কৰি আপোনালোকক পুনৰ দেখুৱাইছো আসামৰে একাউণ্ট হয় এইটো আৰু অলৰেডি এই একাউণ্টটো ভেৰিফাই হৈ গৈছে তো ফ্ৰেণ্ডছ এনেদৰে আপোনালোকে ড্ৰিম 11 খেলিব পাৰিব যিকোনো প্ৰব্লেম হ'লে মোক মেছেজ কৰিব হোৱাটছআপ কৰিব দে কল কোনে অনুক কৰিব তো ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰি দিব থ্যাংক ইউ